নমস্কাৰ এই অভিধানৰ মই যি MCQ চিৰিজ কৰি আছিলোঁ তাতে আপোনাক সকলোৱে স্বাগতম জনাইছোঁ। তো আজি আমাৰ কি হয় 200ৰ পৰা 240 কুৱেশ্যনলৈকে কৰিবলৈ একচুৱেলি মই 50টা কুৱেশ্যন ল'ম দিছিলোঁ, বিশেষ বিজি থকাৰ কাৰণে নোৱাৰিলোঁ। তো নেক্সট ক্লাছত মই 60টা কুৱেশ্যন লৈ পিনে 300 কৰিলোঁ, ঠিক আছে। তো 300 কুৱেশ্যন মই নেক্সট এইটো উইকৰ ভিতৰতে কৰি আছোঁ। তাৰপৰা নেক্সট উইকৰ 500 কুৱেশ্যন টাৰ্গেট দিছোঁ, ঠিক আছে। ওকে, আহক ষ্টাৰ্ট কৰোঁ। ওকে, এই কুৱেশ্যনটো আমাৰ নিউজতে আছিলে, ঠিক আছে। ওদাই ৰিচেণ্টলি নিউজতে আছিলে। এক মিনিট, উদয় ইজ দ্য বেষ্ট ডেছক্ৰাইব, মানে কি হয় এইটোৰ ওপৰত। নিউলি লঞ্চ ব্লক চেইন বেষ্ট ডিজিটেল আইডেণ্টিটি ছিষ্টেম ইণ্ট্ৰডিউচ বাই UIDAI কৈছে, ঠিক আছে। ৰেচিডেণ্ট ফ্ৰেণ্ডলি আধাৰ মেস্কট ডেভেলপ এজ এ কমিউনিকেশ্যন টুল, হয়নে? নিউ বায়'মেট্ৰিক ভেৰিফিকেশ্যন টেকনলজি ডিজাইন ফৰ অফলাইন আধাৰ ইউজ, ঠিক আছে। এ চিকিউৰ মোবাইল এপ্লিকেশ্যন ক্ৰিয়েট ফৰ জেনেৰেটিং ভাৰ্চুৱেল আধাৰ IDs। কি হয় এইটো এইটো কি হয়? এনেকৈ ধৰণে কুৱেশ্যন আহিব আমাৰ অনলাইনৰ কুৱেশ্যন, য'ত ডিটেইলছত ক'বলৈ। তো ইয়াৰ এনচাৰটো হ'ব বি, ঠিক আছে। ইয়াক কোনে দি আছিলে? UIDAI ফুল ফৰ্মটো কি হয়? ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়া, ঠিক আছে। অথৰিটি অফ ইণ্ডিয়া। তো তেওঁলোকে এইটো দি আছে, ঠিক আছে। এটা ৰেচিডেন্স ফ্ৰেণ্ডলি আধাৰ মেস্কট হয়, মনত ৰাখিব, মেস্কট হয়, ঠিক আছে। তো ইয়াত কি হয়? এজ এ কমিউনিকেশ্যন টুল হিচাপে ইয়াক বনিছে। কি হয় এটা? কি হয়? কমিউনিকেশ্যন টুল, ঠিক আছে। কমিউনিকেশ্যন টুল কেতিয়াবা কুৱেশ্যন ডাইৰেক্ট এনেকৈ হ'ব, এইটো হয় কি মানে ব্লক চেইন হয়, কমিউনিকেশ্যন টুল হয়, বা এপ হয়, তেনেধৰণে কিবা কিবি, ঠিক আছে। তো ইয়াক কি হয়? চিম্পলিফাই, মানে এইটো কি হয়? এই এপটোৱে কি হয়? চিম্পলিফাই কৰিব কি আপডেট যি আছে, আপডেট অথেণ্টিকেশ্যন, ঠিক আছে। আমি অফলাইন ভেৰিফিকেশ্যন, ঠিক আছে। তো এই ইনফৰ্মেশ্যনবিলাক শ্বেয়াৰ কৰা, এইবিলাক মানে চিম্পলিফাই কৰিবৰ কাৰণে এই মেস্কটটো ডেভেলপ কৰিছে বোলে সোধে, ঠিক আছে। তো এতিয়া আধাৰ কি হয়? আধাৰ বিষয়ে যদি কওঁ আমি, কি হয় আধাৰত কেইটা ডিজিট থাকে বাৰু? 12 ডিজিট, হয়তো আহিব পাৰে কুৱেশ্যনত দেই, ঠিক আছে। 12 ডিজিট বায়'মেট্ৰিক আইডেণ্টিফিকেশ্যন নাম্বাৰ, ঠিক আছে। কি হয়? কোনে লঞ্চ ইছ্যু কৰে? UIDAI, কি কয়? ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়া লঞ্চ DI, ঠিক আছে। তো ইয়াত কি হয়? এইটো কিন্তু আধাৰক আমি আৰু এটা মনত ৰাখিব, নট প্ৰুফ অফ চিটিজেন, মনত ৰাখিব। চিটিজেনৰ হিচাপে প্ৰুফ নকৰে কিন্তু দেই, ঠিক আছে। আৰু ডেট অফ বাৰ্থ, এইটো কি হয়? আৰু ডেট অফ বাৰ্থৰ কাৰণে ইয়াক আমি ইউজ কৰিব নোৱাৰোঁ আধাৰখনে, কি, ঠিক আছে। আৰু ইম্পৰ্টেণ্ট হয় আধাৰ কি হয়? এনি ইণ্ডিভিজুৱেল, আধাৰ কোনো এনি ইণ্ডিভিজুৱেল ইনক্লুডিং ফৰেইন নেশ্যনেল হু হেজ ৰেচিডেড ইন ইণ্ডিয়া 182 দিনৰ কাৰণে যদি কোনোবা ইয়াত থাকে নহয়, মানে ফৰেইন নেশ্যনেল আৰু মোৰ দেন 12 মান্থছৰ কাৰণে, তেওঁলোকে মানে কি হয়? এনৰোল কৰিব পাৰে, ঠিক আছে। এইটো মানে আধাৰ কাৰণে এলিজিবল হ'ব পাৰে, ঠিক আছে। তো আধাৰ কাৰ্ড ইউজ কিহত হয়? ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ, DBT কাৰণে ইউজ হয় আধাৰ কাৰ্ড, ঠিক আছে। বেংকিং ছাৰ্ভিচৰ কাৰণে আমি গম পাই আছোঁ, ডাইৰেক্ট DBT ছাৰ্ভিচবিলাকৰ কাৰণে আধাৰ দৰকাৰ হয়। এতিয়া মোবাইল কানেকশ্যনৰ কাৰণে আমি আধাৰ দিব লাগে আজিকালি, ঠিক আছে। মোবাইল কানেকশ্যনৰ কাৰণে এনেকুৱা ধৰণৰ কুৱেশ্যন মানে ষ্টেটমেণ্ট আহিব পাৰে, কিয় দিয়া হয়। অ'কে, ভেৰিয়াছ গভৰ্ণমেণ্ট নন গভৰ্ণমেণ্ট ছাৰ্ভিচৰ কাৰণে ক'বলৈ হয়, অ'কে। তো ইয়াত ডিটেইলছত লিখা আছে এইখিনি। নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ ফলোইং ষ্টেক হোল্ডাৰ কেন পাৰ্টিচিপেট থ্ৰু পংখুৰী পৰ্টেল। তো এটা পৰ্টেল আছে, ঠিক আছে, পংখুৰী পৰ্টেল বুলি। তো ইয়াত কোনে পাৰ্টিচিপেট কৰিব পাৰে? NGOs,
CSI contribution, NRS, government agency. তো correct answer কি হবে? 1 and 2 only, 2 and 3 only, 1, 2 and 4, 1, 2, 3 and 4. তো answer কি হবে? Answer D হ'ব correct. 1, 2, 3, 4 গোটেইটা। তো ইয়াক কোনে লঞ্চ কৰিছিলে? পংখুৰী পৰ্টেলটো মিনিষ্ট্ৰি অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট, ঠিক আছে। চাইল্ড ডেভেলপমেণ্ট ইয়াক কি কয় লঞ্চ কৰিছিলে। তো কিহৰ কাৰণে মেইন এইমটো কি আছিলে? ষ্ট্ৰেংথ কৰা, শক্তিশালী কৰা, ষ্ট্ৰেংথনিং কলাবৰেশ্যন এণ্ড ট্ৰান্সপাৰেঞ্চি, মানে যিটোৰ আমাৰ কি হয় ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্টত যিখিনি মানে ইনিচিয়েটিভ আছে সেইখিনি মানে ট্ৰেন্সপাৰেঞ্চি কৰিবৰ কাৰণে মানে ইনিচিয়েটিভ ওমেনৰ লগত, ওমেন এণ্ড চাইল্ডৰ লগত, ঠিক আছে। মই ডাইৰেক্ট ডিটেইলছত লিখা নাই, সৰুকৈ লিখি দিছোঁ, ঠিক আছে। এতিয়া পংখুৰী কি হয় ক'বলৈ গ'লে, ঠিক আছে, শ্বৰ্ট ফৰ্মত লিখিছোঁ। পংখুৰী পৰ্টেলটো কি হয়? এটা ছিংগল উইণ্ড' ডিজিটেল পৰ্টেল, মানে ছিংগল উইণ্ড' মনত আহিব, এইটো ছিংগল উইণ্ড', ঠিক আছে। তো ইয়াত কি হয়, ইয়াৰ ওপৰত আমি বিভিন্ন ধৰণৰ যিবিলাক যে আমাৰ কি হ'ব ৰেজিষ্ট্ৰেশ্যন বা এডমিশ্যন কৰা ইনিচিয়েটিভ, ছাবমিট প্ৰপ'জেল, কিবা প্ৰপ'জেল ছাবমিট কৰোঁতে এপ্ৰুভেল চাব লাগে, ঠিক আছে। এই সকলোবিলাক আমি ইয়াত এই পংখুৰী পৰ্টেলটো চাব পাৰোঁ। মানে ইয়াত ছাপ'জ CSR বা পাৰ্টনাৰশ্বিপ ইনিচিয়েটিভ কি কৰিছে ওমেনৰ কাৰণে, ওমেন চাইল্ডৰ কাৰণে, সেই গোটেইবিলাক ডিটেইলছ আমি পংখুৰী পৰ্টেলতে পাওঁ, ঠিক আছে। অ'কে, সেইটো ইম্পৰ্টেণ্ট কুৱেশ্যন আমাৰ কাৰণে, ঠিক আছে। ইয়াত ডিটেইলছত আছে এইখিনি, আপোনালোকে এইখিনি গোটেইখিনি চাব পাৰিব। কি হয়, মই যাতে কম টাইমত শেষ কৰিব পাৰোঁ সেইকাৰণে মই ডাইৰেক্ট অলপ বেছিককৈ পঢ়াই গৈ আছোঁ, যাতে আপোনালোকে PDF-টো চাব পাৰিব পিছতকৈ। উইথ ৰিফাৰেঞ্চ টেক্সটাইল ফ'কাছ ৰিচাৰ্চ এছেছমেণ্ট মনিটৰিং প্লেনিং এণ্ড ষ্টাৰ্টআপ টেক্স ৰেম্পছ কি হয় স্কিম, মানে টেক্স নিউজত আছিলে কি হয় কনচিডাৰ ফৰ ইনষ্টেণ্ট দ্য স্কিম ইজ ইণ্টেণ্ড টু এনহেঞ্চ কৰিব কোৱালিটি, টাইমলেছনেছ, ক্ৰেডিবিলিটি অফ ৰিচাৰ্চ ষ্টেটিষ্টিকেল আউটপুট টু টেক্সটাইল ছেক্টৰ, হয়নে? ইটছ বিং ইমপ্লিমেণ্টেড এজ এ চেণ্ট্ৰেল স্পনচাৰ স্কিম, অ'কে, হয়নে? স্কিম উইথ এক্সপেণ্ডিচাৰ শ্বেয়াৰ বিটুইন চেণ্টাৰ ষ্টেটৰ মাজত, ডিউৰেশ্যন অফ দ্য স্কিম এলাইন উইথ দ্য চাৰ্কুল অফ 16 ফাইনেন্সিয়েল কমিশ্যন, হয়নে? তো কাৰেক্ট ষ্টেটমেণ্টটো বেছি উলিয়াবলৈ 1 only, 1 and 3 only, 2 and 3 only, 1, 2 and 3 only কি হ'ব পাৰে? তো কাৰেক্ট বি হয় 1 and 3 only, ঠিক আছে। এইটো চেণ্ট্ৰেল স্পনচাৰ স্কিম নহয়, ই হৈছে চেণ্ট্ৰেল ছেক্টৰ স্কিম, ঠিক আছে, মনত ৰাখিব। চেণ্ট্ৰেল ছেক্টৰ স্কিম, চেণ্ট্ৰেল ছেক্টৰ স্কিম, ঠিক আছে। তো ইয়াক ফুল্লি ফাণ্ডেড বাই কোনে কৰিব? মিনিষ্ট্ৰি অফ ফাণ্ডেড বাই মিনিষ্ট্ৰি অফ টেক্সটাইল, ঠিক আছে, অ'কে। ইয়াত কি হয়, এই স্কিমখনৰ কাৰণে ইম্প্ৰুভ কৰিব, মানে ইম্প্ৰুভ দ্য কভাৰেজ, কোৱালিটি, ক্ৰেডিবিলিটি, মানে এই সকলো টেক্সটাইল ৰিলেটেড ডাটাবিলাক সকলোবিলাক মানে ডেভেলপ কৰিব, ঠিক আছে। আৰু ইম্পৰ্টেণ্ট হয়, ফুল্লি ইমপ্লিমেণ্ট এজেঞ্চি গম পোৱা হৈছে, মিনিষ্ট্ৰি অফ টেক্সটাইল গম পাইছে আমি। ৰিচাৰ্চ এণ্ড কি কম্পনেণ্ট কি হ'ব এই স্কিমৰ লগত? ৰিচাৰ্চ এণ্ড ইন'ভেশ্যন হ'ব পাৰে, ঠিক আছে। ডাটা এনালিটিক কৰিব, ঠিক আছে। ইণ্টিগ্ৰেট টেক্সটাইল ষ্টেটিষ্টিকেল ছিষ্টেম, কেপাচিটি ডেভেলপমেণ্ট কৰিব পাৰে, ষ্টাৰ্টআপ ইন'ভেশ্যন ছাপোৰ্ট আহিব পাৰে, ঠিক আছে। তো ইয়াত এটা কথা মনত ৰাখিব, 2025 আৰু 31ত যিটো ফাইনেন্সে মানে এইটো আউটলেট আছে ইয়াত 305 crore আউটলেট দিয়া হৈছে তাৰমানে এই 5 বছৰৰ কাৰণে, ঠিক আছে, অ'কে। চেণ্ট্ৰেল ছেক্টৰ স্কিম
ইয়াৰ ফলত কি হ'ব আমাৰ যেতিয়া এনেকৈ আমি ডেভেলপ কৰিম ৰিচাৰ্চ কৰি বা কোৱালিটি ডেভেলপ কৰি আমি কৰিম তাৰ ফলত আমাৰ একচুৱেলি কি হ'ব এই গ্ল'বেল মাৰ্কেটত আমাৰ কম্পিটিশ্যনটো আমি দিব পাৰিম ঠিক আছে আমাৰ বস্তুবিলাক ষ্ট্ৰং হ'ব পাৰে ঠিক আছে তো সেইটো হৈছে মেইন ইয়াৰ মতে অ'কে টু এনচাৰ বি অ'কে উইথ ৰিফাৰেঞ্চ টু ৰেছপনচিবল নেশ্যন ইণ্ডেক্স RNI কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট কি হ'ব পাৰে ঠিক আছে to index assess countries on the basis of responsible governments instead of index such as GDP or military standpoint. It's the first globally anchored index from India that evaluate nation on ethical or value-based performance support. ঠিক আছে responsible nation index prepared by NITI হয় না correction বিচাৰি ল'ব লাগিব 1 and 2 only 2 and 3 only 1 only 1 2 and 3 কি হ'ব ঠিক আছে তো এ হয় ঠিক আছে 1 and 2 তো ইয়াক কি হয় কোনে লঞ্চ কৰিছিলে ৱৰ্ল্ড ইণ্টেলেকচুৱেল ফাউণ্ডেশ্যন WAIFA এই লঞ্চ কৰিছিলে কি এইটো কি হৈছে কলাবৰেশ্যন কাৰ লগত কৰিছিলে কলাবৰেশ্যন উইথ JNU IIM মুম্বাই এওঁলোকৰ লগত কলাবৰেশ্যন কৰি আৰু কি হয় এন ডক্টৰ আম্বেদকাৰ ইণ্টাৰনেশ্যনেল চেণ্টাৰৰ লগত কলাবৰেশ্যন কৰি লঞ্চ কৰিছে ঠিক আছে অ'কে তো ইয়াত কি হ'ব ইণ্ট্ৰডিউচ হৈছে এটা কি হৈছে নিউ এথিকেল লেন্স to assess national performance মানে beyond GDP or military power beyond GDP or military power ওপৰত beyond এক মানে ethical ওপৰত বেছ কৰি পিনে এক্সেছ কৰিব ঠিক আছে অ'কে আনচাৰ 1 and 2 only ডিটেইলছত আছে অ'কে এতিয়া নিউজত আছিলে চাকমা অট'নমাছ ডিষ্ট্ৰিক্ট কাউঞ্চিল CADC কনচিডাৰ ফলোইং ষ্টেটমেণ্ট অ'কে কিয় চাকমা অট'নমাছ ডিষ্ট্ৰিক্ট কাউঞ্চিল was constituted under the provision of 6th schedule হয়নে 6th schedule constitution হয়নে it was created to safeguard the political and cultural interest Sakma community is হয়নে council process legislative executive judicial power ঠিক আছে the event of administration breakdown the governor has the authority to assume the power autonomous district council হয়নে okay to add correction based 1 and 2 only 2 3 4 1 2 3 4 1 and 3 only to answer C হয় ইয়াৰ ওপৰত আমি কি কয় 6 শিডিউলৰ ওপৰত আগতে প্ৰিভিয়াছ কোৱেশ্যন কৰাৰ আগতে পঢ়িছোঁ এইবিলাক কথা পাইছে কি কেনেধৰণে কাম কৰে কি হয় ঠিক আছে to answer 1 2 3 and 4 ঠিক আছে ওকে গোটেইকেইটা নেক্সট কুৱেশ্যন কনচিডাৰ ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং আইডিয়া সমাজ কি হয় ওকে এই ৰিজেক্ট আইডল ৱৰ্শ্বিপ এণ্ড ছুপাৰষ্টিশ্যন হয়নে support women education and widow remains is oppose intercaste marriage correct statement কি হবে 1 and 2 only 2 3 1 2 and 3 এটা আনসার বি হয় ওকে তো এই নিউজত কি আছিলে ইন্টাৰনেশ্যনেল আইডা সমাজৰ ওপৰত মানে এটা মিটিং আছিল ঠিক আছে ওকে ক'ত আছিলে 2025 দিল্লীত হৈছিলে ওকে 150 বছৰ আইডা সমাজৰ মানে ফাউণ্ডেশ্যনৰ কাৰণে ঠিক আছে আৰু লগতে কি আছিলে কোনে ফাউণ্ডেশ্যন কৈছে দয়ানন্দ সৰস্বতী কি হয় 200 বছৰ হৈছে মানে বাৰ্থ এনিভাৰ্চাৰী তো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় সেইকাৰণে আহিব পাৰে কৈছে ওকে এটা মনত ৰাখিব এইটো যিটো মানে প্ৰগ্ৰাম পতা হৈছিলে এইটো জ্ঞানজ্যোতি ফেষ্টিভেল বুলি কোৱা হয় ঠিক আছে ইভেণ্ট হৰ্নাৰ্ছটো দয়ানন্দ ৰিফৰ্মছ লিগেচিক মানে শ্ব'কেছ কৰিবৰ কাৰণে 150 বছৰ হোৱা ইয়াৰ সেইটো এষ্টাব্লিছ হোৱাৰ কাৰণে আই জি সমাজ এষ্টাব্লিছ হোৱাৰ কাৰণে এইটো শ্ব'কেছ কৰিব কাৰণে জ্ঞানজ্যোতি ফেষ্টিভেল পতা হৈছে ওকে ইয়াত মই ডিটেইলছত আনিছোঁ গোটেইখিনি তো আপোনালোকে চাব PDF টো মই যদি শ্বেয়াৰ কৰি আছোঁ গ্ৰুপত
300 হোৱাৰ লগে মই পিৰিয়ড অলৰেডি 200 কুৱেশ্যন শ্বেয়াৰ কৰিলোঁ মই কুইক কিয় কৰিছোঁ যাতে আপোনালোকে ৰিভিজন দিব পাৰে বাকী পিডিএফটো আকৌ চাব পাৰিব অ'কে কনচিডাৰ ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং ডিফেন্স ৰিচাৰ্চ ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন ইটছ এম টু প্ৰমোট ইণ্ডিয়াছ ডিফেন্স টেকনলজি হয়নে অ'কে ফাংচন আণ্ডাৰ মিনিষ্ট্ৰী অফ ডিফেন্স এষ্টাব্লিছ আফটাৰ 1962 বাৰৰ পিছত এষ্টাব্লিছ কৰা হৈছিলে অ'কে এতিয়া কোনটো কাৰেক্ট হয় কাৰেক্ট ষ্টেটমেণ্ট 1 and 2 only 2 and 3 1 and 3 1 2 and 3 অ'কে ইয়াৰ এনচাৰ হ'ব A 1 and 2 only okay নিউজত কি আছিলে 1 জানুৱাৰী 2026 কি পাইছিলে পাতিছিলে 68 ফাউণ্ডেশ্যন ডে চেলিব্ৰেশ্যন কৰিছিলে DRDOA অ'কে মনত ৰাখিব অ'কে সেইটো কাৰণে আছিলে নিউজত অ'কে অ'কে কনচিডাৰ ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য জন সমৰাট পৰ্টেলৰ ক্ষেত্ৰত কি হয় অ'কে ইট প্ৰমোট ফাইনেন্সিয়েল ইনক্লুজন ইণ্টিগ্ৰেট বেনিফিচিয়াৰী বেংকছ এণ্ড গভৰ্ণমেণ্ট এজেঞ্চি অনলি মেইন ফৰ লাৰ্জ ইণ্ডাষ্ট্ৰি কাৰণে হয়নে কাৰেকশ্যন পাইছোঁ 1 and 2 only 2 and 3 1 and 3 only 1 2 and 3 to এনচাৰ এ হয় 1 and 2 only অকল লাৰ্জৰ কাৰণে নহয় চবৰ কাৰণে হয় নিউজত কি আছিলে এৰাউণ্ড মানে 41 লাখ এপ্লিকেশ্যন আহিছিলে কিহত জন সম্ৰাট পৰ্টেলত দিছিলে কিন্তু ইয়াক কি পৰ্টেলটো কেতিয়া লঞ্চ কৰিছিলে 2022 চনত কি হৈছিলে কিয় কাৰণে দুটা অবজেক্টিভ মেইনলি মানে ইনক্ৰিজিং দ্য ৰিচ অফ গভৰ্ণমেণ্ট স্পনচাৰ স্কিম আৰু ষ্টিমলাইন কৰা মানে ক্ৰেডিট ডেলিভাৰী তো গভৰ্ণমেণ্ট স্পনচাৰ স্কিমটোক মানে বৃদ্ধি কৰা আৰু মানে কি যিটো ক্ৰেডিট ডেলিভাৰী যিটো প্ৰচেছ আছে অল ষ্টেপ হোটা তাক মানে সেইটো নিগেজ কৰে গভৰ্ণমেণ্ট স্কিমৰ লগত সেইটো আছে মেইন কামটো ঠিক আছে তো ইয়াত জনচনৰ কি হয় ডিজিটেল মাৰ্কেট প্লেচ এটা হয় ঠিক আছে অ'কে তো এনচাৰ কি হয় আপোনাৰ 1 2 only 6 June 2022 অ'কে ডিটেইলছত আছে এইখিনি অ'কে কনচিডাৰ ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং এক্সপৰ্ট প্ৰমোশ্যন মিছন তো ইয়াৰ ওপৰত মানে নিউজত বহুত কুৱেশ্যন গতিকে আহিব পাৰে এক্সপৰ্ট প্ৰমোশ্যন কি হয় অ'কে ইনক্লুডছ ফাইনেন্সিয়েল নন ফাইনেন্সিয়েল ছাপৰ্ট মেজাৰ্ছ ইট এম টু ইম্প্ৰুভ এক্সপৰ্ট কম্পিটিটিভনেছ ঠিক আছে এমপ্লয়মেণ্ট বাই ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া তো কাৰেক্ট কি হয় 1 and 2 only 2 and 3 only 1 3 1 2 and 3 গোটেইটা হ'ব কোনটো কাৰেক্ট হয় 1 and 2 only অ'কে তো এক্সপৰ্ট প্ৰমোশ্যন মিছনৰ মেইন কাম কি হ'ব পাৰিব যিবোৰ মানে আমাৰ এক্সপৰ্ট কৰে সেইবোৰ মানে বেছিকৈ ফ্লেক্সিবল কৰাৰ বা ডিজিটেলি এটা ফ্ৰেমৱৰ্ক প্ৰভাইড কৰা যাতে এক্সপৰ্টটো আৰু প্ৰমোশ্যন কৰিব পাৰে ঠিক আছে কম্বিনেশ্যনটো তো ফাইনেন্সিয়েল আউটলেট কৰিছিলে এৰাউণ্ড 2025-26 বা 30-31লৈকে 25,000 কৰোৰ টকা ঠিক আছে তো ইয়াত দুখন চাব স্কিম আছে নায়াত প্ৰটেকশ্যন ফাইনেন্সিয়েল ছাপোৰ্ট আৰু নন ফাইনেন্সিয়েল ছাপোৰ্টৰ কাৰণে নায়াত দিছা বুলি ঠিক আছে তো ফাইনেন্সিয়েল ছাপোৰ্টত মানে ইম্প্ৰুভিং এফৰ্ডেবল ট্ৰেড ফাইনেন্স কৰিব ঠিক আছে নিউ মাৰ্কেটৰ পাবলৈ ডাইভাৰ্চিফিকেশ্যন নিউ মাৰ্কেটৰ কাৰণে এনহেঞ্চ মাৰ্কেট ৰেডনেছ কম্পিটিশ্যন এক্সপৰ্টৰ কাৰণে কৰিব তো ইয়াৰ মেইনলি এজেঞ্চি কোৱা ডাইৰেক্টৰ জেনেৰেল অফ ফৰেইন ট্ৰেড ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া নহয় অ'কে অ'কে নাইট ৰিজন নাই দিছোঁ কৰা আছে অ'কে দিয়া আছে ফাইনেন্সিয়েল ছাপোৰ্ট আৰু নন ফাইনেন্সিয়েল ছাপোৰ্টৰ কাৰণে অ'কে নেক্সটটো কনচিডাৰ ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং সিদ্ধা মেডিচিন ইটছ এমং দ্য ইণ্ডিয়া ফাৰ্ষ্ট ট্ৰেডিশ্যনেল ছিষ্টেম অফ মেডিচিন মানে আগেথিয়া ইজ ৰিভাৰ দ্য ফাদাৰ অফ সিদ্ধা মেডিচিন কয় সিদ্ধা অৰিজিনেট প্ৰাইমেৰী ইন কাশ্মীৰ তো কাৰেক্ট ষ্টেটমেণ্ট কি হয় বেছিকৈ 1 and 2 only 2 and 3 1 3 only 1 2 3 কি হয় তো ষ্টেটমেণ্ট 1 and 2 only তো কাশ্মীৰ নহয় কি হয়
অ'কে, তো 1 and 2 কাৰেক্ট হয়। কনচিডাৰ ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং ভিৰ, তো এটা নিউজত আছিলে কি হয়, কি কয়, হেল্পাৰ্ছ আৰ প্ৰটেক্টেড ফ্ৰম লিগেল লাইবিলিটি অফ এক্টিং ইন গুড ফেইথ, হেল্পাৰ্ছ কেন বি ফৰ্চড টু বিকাম এ কোৰ্ট উইটনেছ, হস্পিটেলছ মাষ্ট বি প্ৰভাইড ইমাৰ্জেঞ্চি কেয়াৰ উইদাউট ডিমাণ্ডিং পে'মেণ্ট ফ্ৰম দ্য হেল্পাৰ। অ'কে, কাৰেকশ্যন হৈছে 1 and 2 অনলি, 2 and 3 অনলি, 1 and 3 অনলি, 1, 2 and 3 কি হ'ব পাৰে? C, 1 and 3 only. Okay, helpers are protected from legal liability of acting good faith ওপৰত মানে যেটো তেওঁলোকৰ লিগেল লাইবিলিটি মানে প্ৰটেক্ট কৰাটো। অ'কে, এইটো কোনে লঞ্চ কৰিছিলে, ইনিচিয়েটিভ লৈছিলে মটৰ ভেহিকল ফালৰ পৰা লোৱা হৈছিলে মানে। তো মটৰ ভেহিকল এমেণ্ডমেণ্ট এক্ট 2019 ফালৰ পৰা মানে এইটো প্ৰচেছ লোৱা হৈছিল, ঠিক আছে। তো আমাৰ সেইটো নিউজত কিবা কাৰণে আছিলে, এতিয়া কিয় আছিলে ইয়াৰ ওপৰত মানে ডিছকাশ্যন চলি আছিলে কি হয় প্ৰচেছটো। অ'কে, ঠিক আছে। অ'কে, ডিটেইলছখিনি আছে আমাৰ। নেক্সটটো কুৱেশ্যন, কনচিডাৰ ফ্ৰমতে ICGS সমুদ্ৰ প্ৰতাপ কি হয়? ইটছ কেপেবল টু অইল ৰেছপন্স এণ্ড পলিউশ্যন কণ্ট্ৰল, ঠিক আছে। ইকুইপ উইথ এভিয়েশ্যন ফেচিলিটি এণ্ড হেলিকপ্টাৰ হেংগাৰ, ঠিক আছে। ইট ইজ দ্য ফাৰ্ষ্ট নিউক্লিয়াৰ পাৱাৰ্ড ভেছেল ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ কি হ'ব পাৰে, কোনটো হয়? কাৰেকশ্যন কোনটো হয়? 1 and 2 only, 2 and 3, 1 and 3, 1, 2 and 3 কি হয়? তো এনচাৰ এ হয়। তো ইয়াক কোনে বনোৱা আছিলে? গোৱা চিপয়াৰ্ড লিমিটেডে, ঠিক আছে। অভাৰ মানে 60% ইণ্ডিজিনিয়াছ ক'ব লাগিব, ঠিক আছে। আৰু সমুদ্ৰ প্ৰতাপৰ মিনিংটো কি হয়? মেজেষ্টি অফ দ্য চিজ, মনত ৰাখিব কাক কোৱা হয়, আহিব পাৰে। অ'কে, এইটো ইয়াত কি হয়? নিউক্লিয়াৰ পাৱাৰ ভেছেল নহয় ইণ্ডিয়ান কোষ্ট, এইটো মানে কি পলিউশ্যন কণ্ট্ৰলৰ কাৰণে আৰু ইয়াক ইউজ কৰা হ'ব, ঠিক আছে। অ'কে, নেক্সট কুৱেশ্যন, চাম্পন কনচিডাৰ ফলোইং চাম্পন ডিজিটাইজ দ্য এণ্টি পেঞ্চন লাইফ চাইকেল হয়নে? ইণ্ডিকেটেড ডিজিলকাৰ পেঞ্চনাৰ কেন এক্সেছ PPO ডিটেইলছ থ্ৰু উমং। অ'কে, কাৰেক্ট ষ্টেটমেণ্ট কোনটো হ'ব পাৰে? 1 and 2 only, 2 and 3, 1 and 3, 1, 2 and 3। অ'কে, এনচাৰ ডি কাৰেক্ট হয়, গোটেইকেইটাই কাৰেক্ট হয়। এইটো এটা ডিজিটেল পেঞ্চন প্লেটফৰ্ম আহিব পাৰে, কি হয়? ডিজিটেল পেঞ্চন প্লেটফৰ্ম। অ'কে, তো ইয়াক ডেভেলপ এণ্ড অপাৰেট বাই কোনে কৰিব? অফিচ অফ কণ্ট্ৰলাৰ জেনেৰেল অফ কমিউনিকেশ্যন একাউণ্টছে, ঠিক আছে। ডেডিকেট টু পেঞ্চন এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে মানে ফাইনেন্সিয়েল মেনেজমেণ্ট। অ'কে, ইয়াক লঞ্চ কৰিছিলে 2018 চনত, মনত ৰাখিব। তো ইয়াত মানে কি এটা চিফ্ট ফ্ৰম চিষ্টেম চেণ্ট্ৰিক টু পেঞ্চনাৰ চেণ্ট্ৰিক, চিষ্টেমৰ চেণ্ট্ৰিক হয় ন, পেঞ্চনাৰ চেণ্ট্ৰিক হ'ব মানে। ইয়াত পেঞ্চনাৰ চেণ্ট্ৰিকৰ ফালৰ পৰা কাম কৰিব। তো ডিজিটাইজ দ্য এণ্টায়াৰ পেঞ্চন লাইফ চাইকেল, ঠিক আছে, ইনক্লুডিং কেছ প্ৰচেছ, ই পেঞ্চন পে'মেণ্ট অৰ্ডাৰ, PPO, ঠিক আছে, পে'মেণ্ট ডিছবাৰ্চেল, একাউণ্টিং, গিভেনেন্স ৰিপৰ্টিং, চব কাম এই পৰ্টেলটোৰ থ্ৰুৱেদি হ'ব। অ'কে, অ'কে, কনচিডাৰ ফলোইং ৰিগাৰ্ডিং ডিছপিউট ৰিজলিউশ্যন এণ্ড মেকানিজম আৰু এটা ইণ্ডাছ ৱাটাৰ ট্ৰিটি। ইণ্ডাছ ৱাটাৰ ট্ৰিটিৰ ওপৰত কুৱেশ্যন আহিব পাৰে, কি হয়? APSCত আগতেও দেখা গৈছে এনেকুৱা ধৰণৰ ৱাটাৰ ট্ৰিটিৰ ওপৰত কুৱেশ্যন হয়, ঠিক আছে। তো পাৰ্মানেণ্ট ইণ্ডাছ কমিউনিকেশ্যন PIC ফাংচন এজ দ্য ফাৰ্ষ্ট লেভেল অফ ডিছপিউট ৰিজলিউশ্যন হয়নে? High Commissioner of both countries examine technical operation. A neutral expert is appointed to address legal dispute issue relating the treaty of intervention. Hoine, a Court of Arbitration (COA) 7-member tribunal seated at the Hague
ডিলছ উইথ দ্য টেকনিকেল এনাৰ্জিং ডিছপুট ঠিক আছে অ'কে হয় নে নহয় টু কাৰেকশ্যন ল'ব 1 অনলি 2 অনলি 2 and 3 অনলি 1 2 and 3 অনলি কি হয় তো ইয়াত এনচাৰ কি হ'ব 1 অনলি কি হয় ইয়াত যিটো নিউট্ৰেল এক্সপাৰ্ট এপইণ্টমেণ্ট কৰিব ন তেওঁলোকৰ এইটো অনলি এডভাইজৰী নহয় নেচাৰ নহয় সেইটো কি হয় বাইণ্ডিং হয় বোথ ছাইড বাইণ্ডিং মানে তেওঁলোকে সেইটো মানিবই লাগিব কোনটো আৰু ইয়াত কি হয় 7 মাৰ্কছ যিটো তাত টেকনিকেল ইঞ্জিনিয়াৰিং ডিছপিউটৰ কাৰণে নহয় সেইটো হৈছে কি হয় লিগেল ডিছপিউট এণ্ড ট্ৰিটি ইণ্টাৰপ্ৰিটেশ্যনৰ কাৰণে অ'কে লিগেল ডিছপিউট এণ্ড ট্ৰিটি ইণ্টাৰপ্ৰিটেশ্যনৰ কাৰণেহে ঠিক আছে সেইটো কাৰণে আৰু এইটো এডভাইজৰী নহয় এইটো হৈছে কি হয় বাইণ্ডিং হয় তেওঁলোকে মানি চলিবই লাগিব মনত ৰাখিব তো সেইটো কাৰণে অনলি ষ্টেটমেণ্ট 1টোৱে কাৰেক্ট হয় অ'কে নেক্সট কুৱেশ্যনটো ইণ্ডিয়াছ ৱাটাৰ লগতে ৰিলেটেড জিঅ'গ্ৰাফিকেল ফিচাৰ্ছ কনচিডাৰ ফলোইং আগতেতো অকল মিক্স ক'ড এবাৰতো ক'ত আছে তেওঁলোকেও মিলাব পাৰিব হয় নে নহয় তো ইয়াত কোনটো কিবা ক্ৰাইটেৰিয়া আছে স্নাগাৰ জেনাম ৰিভাৰ আছে ৱেষ্টাৰ্ণ ৰিভাৰ হয়নে এলোকেটেড পাকিস্তানত আছে এয়াৰটেল চেনাভা ৱেষ্টাৰ্ণ ৰিভাৰ এলোকেটেড পাকিস্তান ভাংকাৰ নাগল চুটলেছ ইষ্টাৰ্ণ ৰিভাৰ এলোকেটেড টু ইণ্ডিয়া হয় নে নহয় কোনটো হয় এতিয়া পিছত আপুনি এইবোৰ ক্ৰাইটেৰিয়া আছে 1 অনলি 1 and 3 অনলি 2 and 3 অনলি 1 2 and 3 এইটো এনচাৰ ডি হয় গোটেইকেইটাই কাৰেক্ট হয় ঠিক আছে আপোনালোকে এইটো চাব পাৰে অ'কে কনচিডাৰ ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং নিউলি এষ্টাব্লিছ ইণ্ডিয়া ছুইডেন ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ 26-2030 কি হয় যিটো মানে 2026 to 2030 লৈ যিটো মানে এতিয়া নতুনকৈ পাৰ্টনাৰশ্বিপ আছে ইণ্ডিয়া ছুইডেনৰ মাজত তাৰ ওপৰত কুৱেশ্যনটো অ'কে নিউজত আছিলে কালি বহি দ্য পাৰ্টনাৰশ্বিপ ষ্ট্ৰাকচাৰ্ড এৰাউণ্ড 4 মেজৰ পিলাৰ্ছ ইনক্লুডিং ষ্ট্ৰেটেজিক ডায়লগ অন চিকিউৰিটি এণ্ড নেক্সট জেনেৰেশ্যন ইকনমিক পাৰ্টনাৰশ্বিপ হয়নে Sweden India Technology and Artificial Intelligence Corridor was approved to promote cooperation and digital infrastructure and advanced technology. Under sustainable cooperation, both countries launched the leadership group for industry transition during the UN Climate Action Summit 2026. Okay. Right? তো ইয়াৰ নিউজত কি আছিলে ইয়াৰ ইণ্ডিয়াৰ পৰা PM গৈছিলে ছুইডেনলৈ ঠিক আছে এই কথাটো আহিব পাৰে হয়তো কেতিয়াবা ডাইৰেক্টভাৱে ছুইডেনৰ কেতিয়া ভিজিট কৰিছিল কি মেইন পিলাৰ্ছ আছিলে ঠিক আছে তেন্তে তো ইয়াৰ এনচাৰটো হ'ব 1 and 2 অনলি ঠিক আছে অ'কে তাত PMক আমাৰ ইণ্ডিয়ান PMকটো অনাৰো কৰিছিল তেওঁলোকে আৰু সেইটো হৈছে 31st গ্ল'বেল অনাৰ পাইছে দিছ মাৰ্ক PMৰ মানে সেইটো কি হয় অনাৰটো আপোনালোকে নাম ক'ব পাৰে কি ৰিচিভ কৰিছিলে অনাৰ কি বোলে নাম দিছিলে এইটো অনাৰ কৰিছিলে অ'কে 31st গ্ল'বেল অনাৰ ছুইডেন ৰয়েল অৰ্ডাৰ পোলাৰ ষ্টাৰ এণ্ড কামাণ্ডাৰ গ্ৰেণ্ড ক্ৰছ হয় ঠিক আছে তো 31st গ্ল'বেল অনাৰ PMৰ কাৰণে ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ তো কি আছিলে ডায়লগ এটা 4 মেজৰ পিলাৰ ষ্ট্ৰেটেজিক ডায়লগ ষ্টেবিলিটি এণ্ড চিকিউৰিটি নেক্সট জেনেৰেশ্যন ইকনমিক প্ৰমোশ্যন emerging technology and trust connectivity shaping tomorrow together people planet health and resilience ঠিক আছে এটা আছিলে ওকে ইণ্ডিয়া চুইডেন ৰিলেশ্যনটো ডিটেইলছত আছে নেক্সট কুৱেশ্যনটো আছে কনচিডাৰ ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য ৰিচেণ্টলি এডভেঞ্চেছ ছ'লাৰ কপাৰ পেলেটটো মানে কি হয় ছ'লাৰ কপাৰ পেলেট নিউজত আছে কি হয়তো ঠিক আছে এণ্টাৰলি সংস্কৃত লেংগুৱেজত লিখা আছে এই প্লেটখনত ঠিক আছে প্লেট ৰেকৰ্ড দ্য ডনেশ্যন অফ ভিলেজ আনাই মংগলম টু বুদ্ধিষ্ট বিহাৰ ফাউণ্ডেড দ্য ৰুল অফ শ্ৰী বিজয় কিংডম ঠিক আছে দ্য আৰ্টিফেক্ট একুৱেট বাই ডাচ মিছনেৰী 18th century and ৰিমেইন ইন লণ্ডনত আছিলে
লিডেন ইউনিভাৰ্চিটি চিন্স 1862 অ'কে হয়নে নহয় তো কোনটো কাৰেক্ট হয় ষ্টেটমেণ্ট 1 and 2 অনলি 1 and 3 2 and 3 1 and 2 and 3 তো এনচাৰ চি কাৰেক্ট হয় 2 and 3 হয় এইটো আছিলে অনলি সংস্কৃত নহয় ইয়াত কি আছে তামিল আৰু সংস্কৃত লেংগুৱেজত আছে ঠিক আছে তো এই সোলাৰ কপাৰ প্লেটত কি আছে ক'বলৈ গ'লে 21খন লাৰ্জ আৰু 3 স্মল কপাৰ প্লেট মানে আছে কনচিষ্ট ঠিক আছে তো এটা ব্ৰঞ্জৰ ৰিঙো আছে কি হয় চিলটোৰ কা আছে চিল সোলা কিং ৰাজেন্দ্ৰ সোলা 1 তো এক সোলাৰ কথা সোলাৰ ডাইনেষ্টিত আমি পঢ়িব লাগিব ঠিক আছে অ'কে ইম্পেৰিয়েল সোলা কি হয় পঢ়িব আপোনালোকে ইম্পেৰিয়েল সোলাৰ টাইমত পাণ্ডিয়া কথা আহিব পাৰে পল্লৱাছে কথা আহিব ঠিক আছে এইবিলাক পঢ়িব ঠিক আছে সোলাৰ ডাইনেষ্টি সংগম এইজ অ'কে তো মেজৰ তামিল ডাইনেষ্টি কি আছিলে টাইমত চেৰাছ এণ্ড পাণ্ডিয়াছ আছিলে তেওঁলোকে কনফ্লিক্টৰ কথা পঢ়িব লাগিব অ'কে থাৰ্ড ইণ্ডিয়ান নৰ্ডিক ছামিট 2020 তাৰ ওপৰত আছে এইটো কুৱেশ্যন অ'কে ইয়াত কি হয় আবৃত্ত আছে গ্ৰীণ টেকন'লজি এণ্ড ইন'ভেটিভ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ মাজত হয়নে নৰ্ডিক কাণ্ট্ৰিজ দেয়াৰ ছাপোৰ্ট ফৰ ইণ্ডিয়া পাৰ্মানেণ্ট মেম্বাৰশ্বিপ ইণ্ডিয়াৰ পাৰ্মানেণ্ট ইউনেস্কোত হোৱাৰ কাৰণে ইউনাইটেড নেশ্যনেল ছিকিউৰিটি কাউন্সিলত হ'বৰ কাৰণে তেওঁলোকে ছাপোৰ্ট কৰিব ছামিট মাৰ্ক দ্য ফৰ্মেল কনক্লুজন অফ ইণ্ডিয়া EFTA ট্ৰেড এণ্ড ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্ট TEPA তো ইয়াত ফৰ্মেল মাৰ্ক আহিব কাৰেক্ট ষ্টেটমেণ্ট কি 1 and 2 অনলি 1 and 3 2 and 3 1 2 and 3 তো এনচাৰ 1 and 2 অনলি অ'কে তো ইয়াত ইণ্ডিয়া EFTA ট্ৰেড আৰু ইকনমিক পাৰ্টনাৰশ্বিপ ট্ৰেড এণ্ড ইকনমিক পাৰ্টনাৰশ্বিপ TEPA ৱাজ নট কনক্লুডেড ডিচেম্বৰ এইটো মানে কনক্লুড হোৱা নাই ঠিক আছে এতিয়ালৈকে অ'কে অ'কে এতিয়া আমি ষ্ট্ৰেট অফ হাৰ্মুজৰ কথা চবতে পঢ়ি আছোঁ হয় কি হয় ইটছ চাৰ্ভছ অনলি মাৰিটাইম পাছেছ লিংকিং দ্য পাৰ্চিয়ান গাল্ফ উইথ অ'পেন অ'চেন হয়নে নিয়েৰলি 1/5 অফ দ্য গ্ল'বেল oil mine liquefied natural gas LNG passes through the strait হয়নে more than 80% of the oil and energy transport through Strait of Hormuz bound for Asian market হয়নে তো কাৰেক্ট ষ্টেটমেণ্ট কি হয় 1 and 2 only 1 and 3 20 1 2 and 3 ডি এনচাৰ 1 20 অ'কে ষ্ট্ৰেট অফ হাৰ্মুজৰ লোকেশ্যনটো ক'ত আছে আৰু নিয়াৰ বাই কাণ্ট্ৰিবিলাকৰ বিষয়ে অলপ ইম্পৰ্টেণ্ট চাব লাগিব কুৱেশ্যন অহা চান্স আছে ঠিক আছে মইতো এড কৰি ল'ম কুৱেশ্যনটো নেক্সট ঠিক আছে okay with reference to India crude oil import consider for estimate India depend on imports for more than 85% total crude oil requirement ঠিক আছে Russia has recently become largest supply of crude oil to India consuming 45% ঠিক আছে India ongoing imports of Russian crude are completely depend on sanction মানে waiver granted by United States of America হয়নে নাই কাৰেক্ট ষ্টেটমেণ্টটো উলিয়াব লাগিব 1 and 2 1 and 3 2 and 3 1 2 and 3 তো এনচাৰ 1 and 2 অনলি তো ইণ্ডিয়া আমি কি হয় হাইলি ডিপেণ্ড কৰোঁ ফৰেন চ'ৰ্চৰ ওপৰত এনাৰ্জি ক্ষেত্ৰত এবোৰ মানে 85% ওপৰত যায় ক্ৰুড অইল ৰিকুইৰমেণ্ট ঠিক আছে অ'কে leverage discount price outbreak Russia Ukraine conflict Russia is India largest single crude oil supply হয় more than 40% ঠিক আছে তো ইণ্ডিয়া পেট্ৰলিয়াম মিনিষ্ট্ৰী অফিচিয়েলি মানে ক্লিয়াৰ হৈছে ইণ্ডিয়া
sourcing of Russia crude based on the commercial viability and domestic energy security needs. India will continue this process. ঠিক আছে কৰি থাকিব খন্দ কি কয় ইউনাইটেড নেশ্যনৰ কিবা চেংচন লোৱাৰ পিছত অ'কে নেক্সট কুৱেশ্যনটো ইণ্ডিয়া ইটালী ৰিলেশ্যনশ্বিপৰ ওপৰত তো বায়'ড্ৰেট হৈছিলে ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপটো স্পেচিয়েলি ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপৰ কাৰণে ঠিক আছে অ'কে দ্য কাণ্ট্ৰি ছেট আপ এ টাৰ্গেট টু ৰাইজ বায়'ড্ৰেট ট্ৰেড ইউৰো 20 billion by 2029 হয়নে ইটালী ফৰ্মলি উইথ টু ছাপোৰ্ট ইণ্ডিয়া মিডল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰ ক্ষেত্ৰৰ ছাপোৰ্টটো মানে উইথড্ৰ কৰিছে কাৰেক্টন কোনটো হয় 1 and 2 2 only 20 120 to answer 1 2 হ'ব তাৰমানে ছাপোৰ্টটো উইথড্ৰ কৰা নাই অ'কে ইটালী ইজ নট উইথড্ৰন দিছ ছাপোৰ্ট অ'কে সেইটোৱে অ'কে কনচিডাৰ ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দাদাভাই নৰজী ঠিক আছে নিউজত আছিলে কি আছিলে হি ৱাজ দ্য ফাউণ্ডিং মেম্বাৰ অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ হয়নে হি এডভোকেট ৰিভলিউশ্যন এগেইনষ্ট ব্ৰিটিছ ৰুল অ'কে ডিক্লেয়াৰ্ড স্বৰাজ এজ দ্য পলিটিকেল গ'ল অফ আইনছ ইন 1906 কাৰেক্টন কিয় 1 and 2 2 and 3 1 and 3 120 to answer D হয় 1 2 and 3 দাদাভাই নৰজী কি বুলি জনা যায় আমি গ্ৰেণ্ড অ'ল্ড মেন অফ ইণ্ডিয়া ঠিক আছে অ'কে তেওঁ INC কি হয় প্ৰেচিডেণ্টো আছিলে 3 times 1886 ছেকেণ্ড বাৰ হওঁতে 1893 আৰু 1906 অ'কে তেওঁ প্ৰমোট কৰিছিলে কি আছিলে ওমেন এডুকেশ্যনৰ কাৰণে প্ৰমোট কৰিছিলে ঠিক আছে আৰু এটা থিয়ৰী দিছিলে থিয়ৰীটো কি আছিলে ড্ৰেইন অফ ৱেল্থ থিয়ৰী ড্ৰেইন অফ ৱেল্থ থিয়ৰীটো তেওঁ প্ৰভাইড কৰিছিলে অ'কে ইয়াত ডিটেইলছখিনি গোটেইখিনি দেখা আছে ঠিক আছে পভাৰ্টি অফ ইণ্ডিয়া কি বুক আছে পভাৰ্টি এণ্ড আনৰিচ ৰুল ইন ইণ্ডিয়া ঠিক আছে আৰু কিতাপ হয় অ'কে আনঅফিচিয়েল এম্বেচাডাৰ অফ ইণ্ডিয়ালৈ কোৱা হয় তো ইউনিভাৰ্চিটি অফ লণ্ডনত তেওঁ গুজৰাটীও পঢ়া আছিলে সেইটো কথা মনত ৰাখিব কুৱেশ্যনটো আহিব পাৰে কেতিয়াবাকৈ হয় নাই ফাৰ্ষ্ট এড অফ স্বৰাজ এজ দ্য নেশ্যনেল গ'ল 1906 থাকোঁতে INC অ'কে নেক্সট কুৱেশ্যনটো হৈছে ডায়মণ্ড সৰস্বতীৰ ওপৰত তেওঁ নিউজত আছিলে কিয় নিউজত আছিলে ক'ব পাৰি মোলৈ আইডল ৱৰ্শ্বিপ এণ্ড ব্লাইণ্ড ৰিচুৱেলৰ ওপৰত অপ'জ কৰিছিলে ছাপোৰ্ট চাইল্ড মেৰিজৰ ক্ষেত্ৰত ছাপোৰ্ট কৰিছিলে নেকি তেওঁ এডভোকেট ওমেন্স এডুকেশ্যন কাৰেক্ট ষ্টেমটো বাছি উলিয়াব লাগিব অ'কে 1 and 2 2 and 3 1 3 1 2 এইটো CE এনচাৰ 1 and 2 2 কেতিয়াও চাইল্ড মেৰিজৰ ছাপোৰ্ট কৰাই নাছিলে তেওঁ তো দয়ানন্দ সৰস্বতীৰ জন্ম কেতিয়া হৈছিলে 12 ফেব্ৰুৱাৰী 1824 ঠিক আছে মনত ৰাখিব এই পাৰ্চনেলিটিৰ ওপৰত তেওঁলোকৰ কুৱেশ্যন অহা চান্সেছ বহুত বেছি আছে ঠিক আছে ইয়াত মই ডিটেইলছখিনি ৰাখিছোঁ 12 ফেব্ৰুৱাৰী 1824 মুভি কাঠেৰা গুজৰাটৰ যোনটো ব্ৰাহ্মণ ফেমিলি ঠিক আছে আৰ্লিয়াৰ লাইফ এডুকেটেড ষ্টাৰ্ট এডুকেশ্যন এট 5ত হৈছিলে ঠিক আছে হি ৰিচিভ ভেদিক এডুকেশ্যন এজ এ এডুকেটৰ ইন সংস্কৃতত কৰিছিলে ঠিক আছে গুৰু আছে স্বামী বিৰজানন্দ সৰস্বতী আছিলে চেঞ্জ ইনটু দ্য হিন্দুজম অফ অল ইভেলছ ঠিক আছে অ'কে কণ্ট্ৰিবিউশ্যন নেশ্যনেল মুভমেণ্টৰ কণ্ট্ৰিবিউশ্যন আছিলে ফাৰ্ষ্ট টাইম ইউজ কৰিছে স্বৰাজ চেল্ফ ৰুল 1875 বিলিভ ইন ভেদাছ গ' বেক টু ভেদাছ দিছিলে তেওঁ ঠিক আছে অ'কে তো হিজ ৱৰ্ক চেক্ৰেটাৰ প্ৰকাশ কে কল দ্য ৰিলিজিয়াছ ৰিভাইলিজম এণ্ড এডভোকেট ফৰ ৱৰ্শ্বিপ অফ ওৱান সুপ্ৰিম কোৰ্ট ঠিক আছে অ'কে মনত ৰাখিবলগীয়া কথা নেক্সট কুৱেশ্যনটো উইথ ৰেফাৰেঞ্চ টু চেল্ফ ৰেচপেক্ট মুভমেণ্ট কোনে লঞ্চ কৰিছিল অ'কে
A.V. Ramaswamy 1925 তামিলনাডুত the movement aimed to promote Brahminical social order and orthodox tradition হয়নে emphasize rationalism and individual dignity to correction 1 and 2 1 and 3 2 and 3 1 2 and 3 to answer B হ'ব ঠিক আছে তো A.V. Ramaswamy কি বুলি জনা যায় আমি পেৰিয়াৰ বুলি জানো ইয়াৰ ওপৰত এটা কুৱেশ্যন আহিছিলে ঠিক আছে APSCটো কুৱেশ্যন আহিছিলে চেল্ফ ৰেচপেক্ট মুভমেণ্টটো কোনে ষ্টাৰ্ট কৰিছিলে পেৰিয়াৰ A.V. Ramaswamy কৰিছিলে অ'কে ইয়াৰ ডিটেইলছখিনি আছে মই এইখিনি নপঢ়োঁ যে মই কম টাইমত শেষ কৰিব বিচাৰিছোঁ অলৰেডি 20 মিনিটছ হৈ গ'ল অ'কে Next question to consider preliminary run India House. Okay, it was founded in London. Syamji Krishna Verma, honey. Okay, Indian student in Britain residence হিসাবে কাম কৰিছিল aim to spread nationalism ideas among the Indian student, honey. To correct them basically 1 and 2, 2 and 3, 1 3 and 1 2 3. To D correct 1 2 3. Okay. So Swami Krishna Verma কি হয় জন্ম হৈছিলে 4 অক্টোবৰ 1857 ঠিক আছে ফ্ৰীডম ফাইটাৰ আছিলে লয়াৰ আছিলে জয়নিষ্ট আছিলে হি ৱাজ ফাৰ্ষ্ট প্ৰেচিডেণ্ট বম্বে আৰ্য সমাজ ঠিক আছে মনত ৰাখিব এইটো অ'কে ইণ্ডিয়া হোম ৰুল ছ'চাইটিটো এষ্টাব্লিছ কৰিছিলে তাৰপৰা ইণ্ডিয়া হাউচ কৰিছিলে ফাউণ্ডেড লণ্ডনৰ ক্ষেত্ৰত ঠিক আছে অ'কে নেক্সট কুৱেশ্যনটো উইথ ৰেফাৰেঞ্চ টু থিৰুদু মাংগাই Alvara considered following statement. He was the last among the Alvara saints. Alvara devotee to primarily Lord Shiva ক্ষেত্ৰত he belonged to Bhakti tradition of South India. কি হয় correct statement 1 and 3 2 and 3 1 only 1 2 and 3 only তো এনসাৰটো ইয়াত এ হ'ব 1 and 3 হ'ব কিয় শিৱা নাছিলে ইয়াতকৈ ভক্তি ট্ৰেডিশ্যনত কোন হ'ব বৈষ্ণৱ হ'ব ঠিক আছে লৰ্ড বিষ্ণু হ'ব ইয়াত হ'ব লৰ্ড বিষ্ণু ঠিক আছে Okay, consider pronunciation regarding the Perumbidi Guru Mathuriyai 2 কি হয় তো সেই ৰুল টুৱেণ্টি এপ্ৰক্সিমেট 705 745 চিট আছিলে অল নো এডমিনিষ্ট্ৰেটিভ কেপেবিলিটি এণ্ড মিলিটাৰী ষ্ট্ৰেংথৰ ক্ষেত্ৰত জনা হৈছিলে এষ্টাব্লিছ ইণ্ডিপেণ্ডেন্স এম্প্লয় আফটাৰ অভাৰটাৰিং টু পল্লভাছ হয়নে কাৰেক্ট ষ্টেটমেণ্ট দিলে 1 and 2 2 and 1 3 1 2 and 3 তো এনচাৰ এ কাৰেক্ট হয় তো তেওঁলোক কি হয় পল্লভা মানে অভাৰটাৰিং কৰা আছিল তেওঁলোক আছিলে পল্লভাৰ মানে ফিডিটৰিছ আছিলে ফিডিটৰিছ আছিলে ঠিক আছে অফ দ্য পল্লভা পাৰ্টিকুলাৰলি কি নান্দি ভাৰ্মন 2 টাইমত ঠিক আছে এয়া টাইমতে আমি কি কয় এম্পেৰিয়েল চ'লাৰ বিষয়ে পঢ়িব লাগিব তেতিয়া আমি গোটেই কেনেকৈ এম্পেৰিয়েল চ'লাৰ পৰা আহি ইয়াত হ'ল তো কিহৰ নিউজত আছিলে এইটো ইম্পৰ্টেণ্ট প্ৰাইম মিনিষ্টাৰে মানে কি কৈছিলে পোষ্টেজ ষ্টাম্প এটা উলিয়াইছিলে মানে মথিয়াৰ টুৰ ক্ষেত্ৰত ঠিক আছে তো সেইটো কাৰণে সেইটো পোষ্টেজ ষ্টাম্প ঠিক আছে পেৰুম্বি গুৰু মথুৰিয়া টু ঠিক আছে মথুৰিয়া ডাইনেষ্টি আছিল পাৱাৰফুল টাইম ৰুলিং ক্ষেত্ৰত অ'কে ফিডিটৰিছ অফ পল্লভাছ আছে অ'কে নেক্সট কুৱেশ্যন উইথ ৰেফাৰেঞ্চ টু ৰাণী ভেলু নাছেৰ তেওঁৰ নিউজত কিয় আছিলে হি বিলং টু ৰামানন্দ কিংডম ঠিক আছে হয়নে এগেইনষ্ট দ্য ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীখনতে জড়িছিলে ৰুল এ কিংডম মৈচুৰ আফটাৰ টিপু চুলতান কি হয় কাৰেকশ্যন কি হয় এয়া 1 and 2 ঠিক আছে ৰাণী ভেলু ক্ষেত্ৰত বহুতবাৰ নিউজত আছিলে কিয় হয় আমাৰ PM তেওঁৰ ওপৰত মানে টুইট কৰি আছিলে জন্ম হওক মৃত্যু হওক তেনেকৈ ঠিক আছে তো 3 জানুৱাৰী 2026ত 296 বাৰ্থডে আছিলে তো কেনেবাকৈ সেইটো নিউজ আহিব পাৰিব ৰাণী ভেলু নাছিৰ সেইকাৰণে কুৱেশ্যনটো লোৱা হৈছে ঠিক আছে নেক্সট কুৱেশ্যনটো আছে আপোনাৰ বলে শ্বাহ কনচিডাৰ ফলোইং ষ্টেটমেণ্ট ঠিক আছে তেওঁ এম্ফাচাইজ ইউনিভাৰ্চেল লভ আমাৰ ইউটিলিষ্টিক ৰিলিজিয়াছ চেলেঞ্জ কাষ্ট হেৰিকি
পেট্ৰিকি থ্ৰু হিজ পইণ্ট অ'কে এই কম্প'জ কৰি সংস্কৃতত কৰিছিলে কম্প'জ কৰিছিলে কাৰেক্ট ষ্টেটমেণ্ট কি হ'ব পাৰে 1 and 2 only 2 only 1 T 1 20 to answer 1 correct 1 2 only okay পাঞ্জাবী চুফি পইণ্ট আচলতে ঠিক আছে পাঞ্জাবী চুফি পইণ্ট এছ'চিয়েটেড কাটাৰী চুফি অৰ্ডাৰ লগত জড়িত আছিলে okay with reference to Sri Raja Gopalachauri consider punishment born in Tirupati present day Tamil Nadu he studied law in Madras he began legal practice in Bombay correct statement কি হ'ব 1 and 2 only correct হয় ঠিক আছে ওকে এটো বম্বে নহয় এটো ক'ত গৈছিলে চেলেমত কৰিছিলে প্ৰেক্টিছ কৰিছিলে লিগেল প্ৰেক্টিছ ওকে শ্ৰী ৰাজা গোপালাচাৰীৰ ৰিপৰ্ট কি কয় এটা শ্ৰী ৰাজা গোপালাচাৰীৰ ফৰ্মুলা এটা আছে মনত ৰাখিব সেইটো কুৱেশ্যন আহে কেতিয়াবা অহা চান্সেছ থাকিব না ৰাজাজী ফৰ্মুলা 1944 ঠিক আছে ইয়াৰ চাবলৈ okay next question with reference to Sri Narayana Guru consider following statement he opposed the caste discrimination and understanding হয় নে emphasize both spiritual growth and social upliftment and got strict caste hierarchy in temple worship ঠিক আছে okay correct statement 1 and 2 only 2 only 1 T 120 answer 1 and 2 only ঠিক আছে তেওঁ one caste one religion one god for mankind এই কথাটো মনত ৰাখিব এইটোৰ ওপৰত বেছ কৰি কোনে দিছিলে বুলি আহিব পাৰে ওৱান কাষ্ট ওৱান ৰিলিজন ওৱান গড ফৰ মেনকাইণ্ড অ'কে অ'কে ৰেফাৰেঞ্চটো বিশ্বামৰ্তা এইটোৰ ওপৰত বেছি বহুতবাৰ কুৱেশ্যন আহিছে এই বেছিটো অহা চান্সেছ আছে অ'কে বিলং টু দ্য মুদ্ৰা ট্ৰাইবছ 94 প্লেটো বৰ্ণ ইন প্ৰেজেণ্ট ডে ঝাৰখণ্ড থাকে ব্ৰিটিছৰ এগেইনষ্টত তেওঁ মানে ইউজ কৰিছিলে কাৰেক্ট ষ্টেটমেণ্ট কোনটো হ'ব পাৰে 1 and 2 2 and 3 1 and 3 1 2 and 3 ডি কাৰেক্ট হয় 1 2 and 3 অ'কে ইয়াত এটা নাম জড়িত আছে ডিকো কি হয় চাবচোন ইয়াত মিনিংটো কি হয় ঠিক আছে আৰু এটা নাম জড়িত আছে দ্য অগ্লান অ'কে এইটোৰ ওপৰতো APSC কুৱেশ্যন আহিছে ঠিক আছে দ্য কি হয় ধৈৰ্য বাবা বুলি কয় ফাদাৰ অফ দ্য আৰ্থ বুলি কোৱা হয় তেওঁ কোৱা হয় ঠিক আছে আৰু 15 নৱেম্বৰক কি বুলি জনা যায় বাৰু অ'কে জনজাতীয় গৌৰৱ দিৱস পালন কৰা হয় অ'কে PM জনমান কনচিডাৰ ফলোইং চেণ্টাৰ আউট প্ৰধানমন্ত্ৰী PVTG ডেভেলপমেণ্ট মিছন এনাউন্স ইন বাজেট 2020-22 এইটো 75 PTG কমিটি ইয়াত টাৰ্গেট কৰি আছে এই কভাৰ্ছ অনলি ট্ৰাইবেল কমিটি মেইনলেণ্ড ইণ্ডিয়াৰ লগত কাৰেক্ট ষ্টেটমেণ্ট 1 and 2 2 1 and 3 1 20 হয়নে তো এনচাৰ এয়া হয় 1 and 2 অনলি ঠিক আছে তো ইয়াত কি হয় মেইনলেণ্ড ইণ্ডিয়া নহয় লগতে ওৱান এটা ইউনিয়ন টেৰিটৰি আছে কি হয় নামটো আন্দামান নিকোবৰ আইচলেণ্ডৰ 1 UT এইটো কি আন্দামান নিকোবৰ আইচলেণ্ডৰ কোৱা আছে ঠিক আছে আৰু ইয়াৰ নোডাল মিনিষ্ট্ৰি কি হয় এখন স্কিম এখনে মিনিষ্ট্ৰি অফ ট্ৰাইবেল affairs okay right ঠিক আছে তো স্কিমখনে 2023-24 পৰা এক্সপাণ্ড কৰা হৈছে 2025-26 লৈকে অ'কে
Okay, consider pronunciation Vande Mataram. India contributed explicitly mentioned in national song, constitution mention কৰিছে national song ঠিক আছে article 51A ক্ল'জেট mention respect for the national anthem ঠিক আছে article 51A ক্ল'জেট also refer to respect national flag and constitution okay correction 1 and 2 2 and 3 1 and 3 120 to be correct 1 2 তো ইণ্ডিয়ান কনষ্টিটিউশ্যন মানে তাইক এক্সপ্লিচিটলিভাৱে মানে নেশ্যনেল ছং মানে মেনশ্যন কৰা হোৱা নাই ঠিক আছে তো বন্দে মাতৰম ফাৰ্ষ্ট কম্প'জ কোনে কৈছিলে বংকিম চন্দ্ৰ চাটাৰ্জী ঠিক আছে আৰু ইয়াক মিউজিক হিচাপে দিছিলে ৰবীন্দ্ৰনাথ টেগোৰ ঠিক আছে অ'কে কিয় নিউজত আছিলেতো ক'বলৈ গ'লে 150 বছৰ হৈছে ঠিক আছে সেইটো কাৰণে নিউজত আছিলে okay regarding terms and about it was the one Navaratna of Akbar court হয়নে the man was given by Akbar dislike the tradition associated to Raja Vikramadit of Gaolia ঠিক আছে correction কোনটো হয় 1 and 2 2 and 3 1 and 3 120 D correct 1 2 and 3 তো তেওঁ কিহৰ জড়িত গাৰ্লিয়াৰ ঘৰানাৰ লগত জড়িত আছিল ঠিক আছে হিন্দুস্তানী মিউজিকৰ ক্ষেত্ৰত এটা মনত ৰাখিব এই কথাটো অ'কে অ'কে কনচিডাৰ ফলোইং উইচ ৰেফাৰেঞ্চ টু ইণ্ডিয়ান ডেভেলপমেণ্ট কৰ্পৰেশ্যন উইথ মালদ্বীপছ কনচিডাৰ ফলোইং ষ্টেট হানিমাধৱ থিলামালি Full Holi City. Which the above location are associated with major infrastructure or connectivity project undertaken or support by India. Kuntu hai. तो गोटेकिटा হয় 1 2 and 3 and 4 গোটেইটা সিটিৰ লগতে মানে মালদ্বীপছত আমাৰ যি ডেভেলপমেণ্ট কৰ্পৰেশ্যন আছে তাৰ লগত লিংক আপ কৰিব ষ্ট্ৰেটেজিক মানে এটা সাপোৰ্ট হয় ইণ্ডিয়া ঠিক আছে Okay, next question to is Quad consider pronouncing Quad order. The first proposed by Japan 2007, revival in 2017, rejoining Australia in the group. Okay, Malabar access by naval access contact between India and United States. Quad includes a mutual defense treaty agreement among its member countries. Consider pronouncing. Kuntu hai correct. 1 only 1 and 2 2 and 3 1 2 and 3. Yet 1 correct ঠিক আছে তো মালাবাৰ এক্সেছ কি হয় আছিলে ইয়াত প্ৰথমতে বাইল টেল ধৰ নহয় এতিয়া হ'বলৈ গ'লে 19 ইণ্ডিয়া আৰু ইউ এছ এৰ মাজত আছিলে 1992 লৈকে ঠিক আছে জাপানে জইন কৰিলে ইয়াত 2015ত ঠিক আছে তাৰপৰা অষ্ট্ৰেলিয়া পাৰ্টিচিপেট কৰিলে 2020ত এইটো মনত ৰাখিব ঠিক আছে আৰু কোৱাটো এটা কি হয় ডাইৰেক্টলি মানে মিলিটাৰী এলায়েন্স নহয় তো সেইকাৰণে 1 ইজ কাৰেক্ট অ'কে Which the following description refer to which operation got involving development of Indian peacekeeping force IPKF in Sri Lanka and Indo-Sri Lanka Accord 1987 doing Sri Lanka civil war ঠিক আছে and mark in the first major international peacekeeping mission after independence good day এই হেতু মানে মিশনটোৰ নাম কি আছিল
অপাৰেশ্যন ব্লু ষ্টাৰ, অপাৰেশ্যন কেকটাছ, অপাৰেশ্যন প্ৰমাণ আৰু অপাৰেশ্যন হৈছে টু এনচাৰ চি হয় অপাৰেশ্যন প্ৰমাণ আছে ঠিক আছে অ'কে উইথ ৰিফাৰেঞ্চ টু ইণ্ডিয়া ইউ এ বায়'লেটাৰেল ৰিলেশ্যন কনচেপ্ট অফ ৰিলেশ্যন ইউ এ ইজ দ্য থাৰ্ড লাৰ্জেষ্ট ট্ৰেডিং পাৰ্টনাৰ অ'কে এণ্ড ইজ ছেকেণ্ড লাৰ্জেষ্ট এক্সপৰ্ট ডেষ্টিনেশ্যন হয়নে জাইড টলবৰ ইজ এ বায়'লেটাৰেল নেভেল এক্সাৰচাইজ কণ্ডাক্ট ইণ্ডিয়া ইউ এৰ মাজত হয়নে India US have agreed to link DigiLocker UE digital platform to facilitate cross-border authentication. Academic and official document হয় নে agreement তো correct statement to be 1 and 2 283 193 1283 to answer D হয় correct ঠিক আছে তো ইয়াৰ থাৰ্ড লাৰ্জেষ্ট ষ্টাৰ্টিং পইণ্ট আৰু ছেকেণ্ড লাৰ্জেষ্ট এক্সপৰ্ট ডেষ্টিনেশ্যন তো জাইড টলবাৰ বায়'লেটাৰেল নেভেল এক্সাৰচাইজ কণ্টাক্ট ইণ্ডিয়া ইউ মাজত কৰিছে অ'কে তো আজি লাষ্ট কুৱেশ্যনটো ব্যুৰ অফ এনাৰ্জি এফিচিয়েঞ্চি ষ্টেণ্ডাৰ্ড লিভেনিং SNL প্ৰগ্ৰেম কনচেপ্ট অফ লিংক ষ্টেটমেণ্ট কি হয় SL program was introduced under Energy and Consumption Act 2001 objective promoting energy efficiency once allowed star level remain unchanged over time and are not revised depending on the product category the program provide for the both mandatory and voluntary level correction class level 1 and 2 1 3 3 120 to B হ'ব ইয়াত কি হ'ব মানে যেতিয়া এলোতে ষ্টাৰ লেভেলটো দিয়া হ'ব মানে কিবা প্ৰগ্ৰেম ঠিক আছে তো আনচাৰ্ছ নামটো চেঞ্জ কৰিব পাৰিব পিছত ঠিক আছে সেইটো বুলি বেছ কৰি অ'কে আজিলৈ ইমানে আছে মই নেক্সট ক্লাছত 300 কৰি পিনে 60টা কুৱেশ্যন ল'ব 300 কৰি পিনে মই আপলোড কৰি দিম আৰু PDF টো শ্বেয়াৰ কৰিম তাৰপিছত অ'কে